want to wind them ways. Tell him for a তুমি বৰা তার্কিক বৰা আৰু বিশাল ফুকনৰ খবৰ লোৱা হক জেলত কেনে আছে বিশাল চুমি আৰু তার্কিকে নাচি আৰু ঘূৰি ভাল পোৱা চুমিয়ে দুৰ্গা পূজাত কেনেকৈ কটাইছে জেলত জেলতে নাচিছে নেকি চুমি বৰাই দুৰ্গা পূজা গৈ লক্ষী পূজা আহিল চুমি আৰু তার্কিক বিশাল ফুকন এতিয়া জেলত জেলতে তেওঁলোকে পূজা উপভোগ কৰিছে ট্ৰেডিং জগতৰ ৰজা বিশাল ফুকন গ্ৰেপ্তাৰ হোৱাৰ পাছতে ট্ৰেডিং জগতৰ ৰাণী অৰ্থাৎ বিশাল ফুকনে পাতি লোৱা বাইক চুমি বৰা এতিয়া জেলত ডিব্ৰুগড় আৰক্ষীয়ে তথ্য অনুসৰি বিশাল ফুকনৰ 700 কোটি টকাৰ বেংকৰ লেনদেনৰ সম্ভেদ লাভ কৰিছে কিন্তু মাত্ৰ 22 বছৰ বয়সতে 700 কোটি টকাৰ বেংকৰ লেনদেন ইয়াৰ উপৰিও আৰক্ষীৰ হাতত পৰিছে বহু বিস্ফোৰক তথ্য সময় পাৰ হোৱাৰ লগে লগে পহৰলৈ আহিছে চুমি বিশালৰ প্ৰবঞ্চনাৰ বহু কলা অধ্যায় তথ্য অনুসৰি উদয়পুৰৰ চুমি বৰাৰ বিবাহ অনুষ্ঠানত 3 কোটি টকাৰ বিল দিছিল বিশাল ফুকনে ইতিমধ্যে অসম আৰক্ষীৰ তৰফৰ পৰাও এখন দীঘলীয়া তালিকা প্ৰস্তুত কৰিছে পাতি লোৱা বাইকৰ বিয়াত উপহাৰ হিচাপে খৰচ বহন কৰিছিল মহাপ্ৰবঞ্চক বিশাল ফুকনে চলাহী কথাৰে ধনৰ বিনিয়োগ কৰিলে বৃহৎ মুনাফা লাভ হোৱাৰ সপোন দেখুৱাই লুটিছিল চুমি বিশালহঁতে চুমিয়ে আনি দিয়া বিনিয়োগকাৰীয়ে বিশালৰ ওচৰত বিনিয়োগ কৰাৰ বিনিময়ত কমিছন লাভ কৰিছিল নাচি ভাল পোৱা চুমিয়ে মহাপ্ৰবঞ্চক বিশালে চুমিক 15% কমিছন প্ৰদান কৰিছিল ধনৰ লাভত আৰু ধনৰ আশাত অসমীয়া সাংস্কৃতিক আৰু সংগীত জগতৰ বহু লোকে ভৰি দিছিল চুমি বিশালৰ জালত কিন্তু তদন্তৰ খাতিৰত এতিয়ালৈকে প্ৰকাশ কৰা নাই ডিব্ৰুগড় আৰক্ষীয়ে নাম জানিব পৰা মতে এগৰাকী অভিনেত্ৰীৰ মধ্যস্থতাতেই গ্ৰেপ্তাৰ হৈছিল বিশাল ফুকন হয়তো আপোনাক মোক নাচি বাগি গীত গাই মনোৰঞ্জন দিয়া বহু অভিনেতা অভিনেত্ৰী অথবা গায়ক আছে আৰক্ষীৰ বিশেষ তালিকাত কিন্তু তদন্তৰ খাতিৰত এতিয়ালৈকে আৰক্ষীয়ে নাম প্ৰকাশ কৰা নাই চুমি বৰাৰ উদয়পুৰৰ সেই বিবাহ অনুষ্ঠানতো দেখা পোৱা গৈছিল বহু অসমৰ আগশাৰীৰ গায়ক গায়িকা অভিনেতা অভিনেত্ৰী কিন্তু এতিয়ালৈকে আৰক্ষীয়ে তদন্তৰ খাতিৰত কোনো এজন ব্যক্তিৰ নাম প্ৰকাশ কৰা নাই সময়ৰ লগে লগে সকলো তথ্য পোহৰলৈ আহিব মুঠৰ ওপৰত এতিয়া দুৰ্গা পূজাই হওক লক্ষী পূজাই হওক জেলতে জেলৰ ভাত খাব লগা হৈছে চুমি বিশাল তাৰ্কিক দেশ নিউজ রিপোর্ট ডিবি নিউজ